লেটেরার রাজনীতির স্পষ্ট উদাহরণ। এয়া রাজনীতির দুষ্কৃতিকারীর গুন্দাগিরি। দৃশ্যপুরত সকলোখিনি জল জল পট পট। অভিযোগ অনুসরি এই সকল লাঠিধারী বিজেপি কর্মীর উদণ্ড রূপ। এফালৰ পৰা কংগ্ৰেছৰ বাহনত প্ৰচণ্ড লাঠিৰ কোপ। ইমানৰ পিছতো সামগুৰিত নিশ্চিত বিজেপি প্ৰাৰ্থী দীপ্লু ৰঞ্জন শৰ্মাৰ এয়া যুক্তি। মই ৰকিব লোচনক চেলেঞ্জ কৰিছো, তেওঁ আমাৰ বিজেপি এজন কাৰ্যকৰ্তাৰ গাত হাত দি দেখুৱাওকচোন, প্ৰত্যেক ক্ৰিয়াৰে এটা প্ৰতিক্ৰিয়া থাকে। দীপ্লু ৰঞ্জন শৰ্মাৰ মন্তব্যক উদ্দেশ্যি কংগ্ৰেছ নেতৃত্বৰ প্ৰতিক্ৰিয়া। দীপ্লু ৰঞ্জন ডাঙৰীয়াই যিবিলাক দম্বালি মাৰি কথা কৈ আছে, এনেকুৱা লাগে যে এইখন গণতন্ত্ৰ নে ৰাজতন্ত্ৰ। গতিকে সেই দাদাগিৰিৰ বিৰুদ্ধে অসম পুলিচে অসম চৰকাৰে ব্যৱস্থা ল'ব লাগিব। দীপ্লু ৰঞ্জনেই হওক, জিতু শৰ্মাই হওক, যোনেই নহওক, তেওঁলোকক আমি ইয়াৰ পৰা সকীয়াই দিছোঁ যে গুণ্ডাগিৰি সামগ্ৰীত নচলিব, অসমত নচলিব। ইতিমধ্যে মঙলবাৰে সংঘটিত হোৱা ঘটনাৰ পিছত ক্ষুণ্ণ হৈছে কংগ্ৰেছ। প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ নিৰ্দেশনাত জনতা ভৱনত উপস্থিত হৈ নিৰ্বাচনী আয়োগক স্মাৰক পত্ৰ প্ৰদান কৰি কংগ্ৰেছৰ বিস্ফোৰণ। অসম চৰকাৰ আজি তাৰিখত নীৰৱ হৈ আছে, অসম চৰকাৰৰ গৃহ বিভাগ নীৰৱ হৈ আছে, অসম পুলিচ নীৰৱ হৈ আছে। এই নীৰৱতা তেওঁলোকে ভংগ কৰিব লাগিব। আৰু যদি তেওঁলোকে গুণ্ডাগুৰি কৰি ইলেকশ্যন চলায়, তেনেহ'লে কংগ্ৰেছে কেনেকৈ ইলেকশ্যনত অংশগ্ৰহণ কৰিব, ৰাইজে কেনেকৈ নিৰাপদ ইলেকশ্যনত অংশগ্ৰহণ কৰিব? কংগ্ৰেছৰ বিধায়কসকলক যে বিজেপিৰ গুণ্ডাসকলে আক্ৰমণ কৰিছে, ইয়াৰ ওপৰত মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই এটা শব্দ প্ৰকাশ কৰা নাই। এয়া আমি অসমত গুণ্ডাৰাজ চলিবলৈ নিদিওঁ। এই যে বায়াছ পুলিচ অফিচাৰ তিনিজন, এছ পি স্বপ্নীল ডেকা আৰু দুগৰাকী অ' চি, খাটোৱাল থানাৰ অ' চি আৰু ৰূপহী থানাৰ অ' চি, এই দুজন অ' চিক অতি সোনকালে আপোনাৰ ট্ৰেন্সফাৰ কৰিব লাগে বা তেওঁলোকৰ ওপৰত একশ্যন ল'ব লাগে, আৰু এই ঘটনাটোৰ এটা উচ্চ পৰ্যায়ৰ তদন্ত হ'ব লাগে। এফালে সমগ্ৰ ঘটনাৰ আঁৰত বিজেপি নেতৃত্ব বুলি অভিযোগ অহাৰ পিছত যুক্তি অব্যাহত বিজেপি মহলত। সামগ্ৰীত উপস্থিত হৈ নিজ দলৰ কৰ্মী ক্লিন চিট জয়ন্ত মল্লব বৰুৱা আৰু পীযুষ হাজৰিকাৰ এইটো জ্ঞাতি জ্ঞাতিৰ যুদ্ধ হৈছে, আমাৰ যুদ্ধ হোৱা নাই নহয়। তেওঁলোকৰ নিজৰ জ্ঞাতি কুটুম্বৰ মাজত যুদ্ধ হৈছে, আমাৰ ক'ত যুদ্ধ হৈছে? জ্ঞাতি কুটুম্বই যুদ্ধ কৰিলে কাৰ ফালে থাকে আমি নাজানো, কিন্তু জ্ঞাতি কুটুম্বৰ মাজত যুদ্ধ হৈছে সেইটো আমি দেখিছোঁ। বাহিৰৰ পৰা মানুহ আনিছে, চিনি নাপায়, আক্ৰমণ কৰিলে। গতিকে আমাৰ মানুহে বাচিবলৈ হয়তো ক'ৰবাত এটা দুটা প্ৰত্যাক্ৰমণ কৰিছে, মই অস্বীকাৰ নকৰোঁ, কিন্তু আক্ৰমণ কৰিছে কংগ্ৰেছে। কংগ্ৰেছৰ স্বভাৱ, কংগ্ৰেছৰ চৰিত্ৰ, তেওঁলোকে যেতিয়া ভাবে যে তেওঁলোকৰ ক্ষমতা নাইকিয়া হোৱাৰ সময় হৈছে, তেওঁলোকৰ জনপ্ৰিয়তা হ্ৰাস পাইছে, তেওঁলোকে এইদৰে বেয়া কাম কৰে, মানুহক হিংসা কৰে, মানুহক আক্ৰমণ কৰে, মানুহক অত্যাচাৰ কৰে, কালিও কৰিছিল, কিন্তু সামগ্ৰী ৰাইজে এয়া হ'বলৈ নিদিলে। ইতিমধ্যে নিৰ্বাচনী আয়োগক স্মাৰক পত্ৰ প্ৰদান কৰি নগাঁৱৰ এছ পি অ' চিক নিৰ্বাচনৰ পূৰ্বে বদলিকৰণৰ আহ্বান কংগ্ৰেছৰ। মঙলবাৰৰ ঘটনাৰ পিছতো এফালে ৰাজনৈতিক প্ৰতিক্ৰিয়া আৰু আনফালে নিৰ্বাচনৰ যুদ্ধংদেহী প্ৰস্তুতি সামগুৰিত। ব্যুৰো ৰিপোর্ট, প্ৰতিদিন টাইম।